Yoga powered by Hempuspa. সহযোগ কৰিছে Colgate Active Salt Neem. Colgate, dentist ka sujaya number one brand. Amul, Roop Mantra Ayurvedic Face Cream, ye koi cosmetic nahi, Ayurvedic aushadhi hai. Aru, Idea Internet for All. Internet to sabhi ka hai. Sab ko saath le chalo. Pear soap, dekhao ki young, hoi ro ki young. পাৰ্টি আমাক খাবাই যাব চলি আহক চিদুলা চলি আহক আহক চিন্তুদা আহে যোগ্য বল যে যা আহে যোগ্য গোগাকো কেনেকৈ বাচি আহিলে তাকতো পুলিচে ধৰি নিছিল চেণ্টুদা সকলো ফিটিং যেন লাগিছে গোগাই হয়তো পুলিচক টকা দি হ'ব পাৰে আজাদ
হ্যাঁ সন্তুদা জেগে গলিয়া হ্যাঁ কৈছি রব মালিক সকালে সকালে যে গৌজনী বেশি দিল বুঝছ কি টাকা উপায় নাই 3000 দি দিল মুসু গরম করে রাখে যি পায় তাকে খায় গাখীৰ কিমান দিছিল গাখীৰ দিনটোত 2 লিটাৰ নিদিয়ে এৰ টকা 50টা নাপাওঁ কিন্তু খাই 200 টকা মানো পিছলে তো অভ্যাস আৰু বেয়া কি হ'ল কি হ'ল মানে
ৰাতিপুৱা যে খাই ব্ৰেকফাষ্ট আৰু ব্ৰেকফাষ্টত কি লাগে জানো কি লাগে গুটে অসমখনেই অসমখন এ নিউজ পেপাৰখন নিউজ পেপাৰ অ নহলে মই 8000 কিনি 3000 বেচোনে বাইচাইকেল মালিকা আপুনি হা বেটমাজ কৰো আছিলে তো এতিয়া এবিলাক কথা বাদ দে পিছে ভাড়াটো কেতিয়া দিবি সাদে মোক কিন্তু পইচা বহুত দিগদাৰি হৈ আছে এই মালিক খালি টাকা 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 কিন্তু অহা হপ্তাৰ ভিতৰত চব ক্লিয়াৰ কৰি দিম এটা কাম কৰক মই এতিয়া বৰেকে চাহ একাপ বনাই দিওঁ খাই যাওক এই সদায় একেখিনি কেলে এক্সাট নেখাওঁ লাল চাহ আৰু শুন ভাড়া ক্লিয়াৰকে দিবি টাকা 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 টাকা